বেসিক কথাটো কি হ'ল যে আমি যোৱা কেইবছৰমান আমাৰ পলিচি এইটো আছে যে আমি এওঁলোকক স্বাৱলম্বী হ'বলৈ সক্ষম কৰিম। চ' স্কিল ডেভেলপমেণ্ট মিছন আৰু বেলেগ বেলেগ তেনেকুৱা বহুতখিনি আছে যি বিষয়ে আমাৰ এ ডি জি এছ বি চাহাবে তেখেতে নোডেল অফিচাৰ। চ' আমি তেওঁলোকক এনেকুৱা এটা ষ্টেজত লৈ যাব বিচাৰিছোঁ য'ত তেওঁলোকে নিজেও স্বাৱলম্বী হ'ব আৰু তেওঁলোকে নিজৰ অঞ্চলৰ কমচে কম 10-20-50 যুৱক যুৱতীসকলক এটা স্বাৱলম্বী হোৱা সুবিধা কৰি দিব পাৰিব। কাৰণ তেওঁ যেতিয়া ইমান দিন এটা সংগঠনত থাকি এটা পৰ্যায় পাইছেগৈ, নিশ্চয় তেওঁৰ এটা লিডাৰশ্বিপ কেপেবিলিটি আছে। এই লিডাৰশ্বিপ কেপেবিলিটিটো আমি লেভাৰেজ কৰিব বিচাৰিছোঁ। য'ত তেওঁ থাকিব বিচাৰে তাত সেই লিডাৰশ্বিপ কেপেবিলিটিটো ইউটিলাইজ কৰি নিজৰ অঞ্চলৰ কেনেকৈ ডেভেলপমেণ্ট কৰিব পাৰে আমি সেইটো সুবিধা তেওঁৰ কাৰণে তেওঁলোকৰ কাৰণে কৰি দিব বিচাৰিছোঁ। আমাৰ মানে প্লান সেইটো। চ' আমি উই আৰ নট ইণ্টাৰেষ্টেড যে কিবা এটা লমচম এমাউণ্ট দিলে, সেইটো আমাৰ এটা জাষ্ট এটা সুবিধাহে। কিন্তু আমাৰ লং টাৰ্ম প্লেন এনেকুৱা আমি বহুত কৰিছোঁ। আপোনালোকে এইটো আমি বহুতবাৰ সেইটো ছ'চিয়েল মিডিয়াতো কৈছোঁ, ফিল্মো বনাইছোঁ যে কেনেকৈ কিছুমানে কৃষি কৰি আছে, কিছুমানে পোলট্ৰি ফাৰ্মিং কৰি আছে, কিছুমানে পিগৰি কৰিছে, পশুপালন কৰিছে, কিছুমানে হৰ্টিকালচাৰত গৈছে, ভাল ভাল কাম কৰি আছে, কিছুমান বেলেগ বেলেগ ব্যৱসায়ত গৈছে, কণ্ট্ৰেক্ট কৰি আছে, দে আৰ ডুইং ভেৰি ৱেল। চ' আমি সেইটোহে বিচাৰিছোঁ। আৰু মই মানে কথাটো এটা ক'ব বিচাৰিছোঁ, সেইটো হ'ল যে ইমান কষ্ট কৰি কৰি চবে, এইটো এটা পাৰ্টিকুলাৰ আৰক্ষীৰ কথা নে আৰ্মীৰ কথা কোৱা নে, গোটেই ছ'চাইটি হিচাপে আমি যিখিনি কৰিছোঁ সেইটো কৰি আজি আমি এনেকুৱা এটা পৰ্যায় পাইছোঁগৈ য'ত আৰ্ম ফ'ৰ্চেছ স্পেচিয়েল পাৱাৰ এক্ট মানে প্ৰায় 90% 90% অসমৰ পৰা উঠাই দিয়া হৈছে। আৰু যেনেকৈ চলি আছে মই ভাবোঁ যে যদি এনেকৈ আমাৰ চলি থাকে তেতিয়া খুব সোনকালে সেইটো শেষ হ'ব। এতিয়া কথাটো হ'ল যে কিছুমানে মই সেই আগতেও কৈছিলোঁ প্ৰেছ বিজ্ঞপ্তি দিয়ে যে আমি আফস্পাৰ জাপি দিয়াৰ কাৰণে আমি প্ৰতিবাদ কৰিছোঁ, আমুক তাৰিখত আফস্পা জাপি দিয়া হৈছিলে, আফস্পা জাপি দিয়াৰ কাৰণে আমি এটা আৰ্মড ষ্ট্ৰাগল কৰি আছোঁ। আমিতো আফস্পা আঁতৰাবলৈহে চেষ্টা কৰি আছোঁ, সেইটোতো আমাক সহায় কৰিব লাগে। এতিয়া যদি আকৌ কোনোবা আহি গ্ৰেনেড ফুটাই কোনোবা কিবা এটা কৰে তেতিয়াতো আফস্পাৰ ফেভৰত থকা মানুহে ষ্ট্ৰেংথেন কৰাৰ নিচিনা হ'ব। যদি অসমত শান্তি থাকে তেতিয়াতো আমি নেচাৰেলি আফস্পাটো নিজে নিজে গুচি যাব। ইমানখিনি গৈছে, 90% গৈছে আৰু 10% আছে। আৰু যদি নেক্সট কিছুমাহ শান্তি থাকে তেতিয়া সেইটো 1 এপ্ৰিলৰ যেতিয়া নতুন ৰিভিউ হ'ব তেতিয়া সেইটো গুচি যাব। চ' আমি এতিয়া চবেই লাগি সেইটো চেষ্টা কৰিব লাগে যে কেনেকৈ আফস্পাটো কমপ্লিটলি আমি আঁতৰাব পাৰোঁ, কেনেকৈ কমপ্লিট নৰ্মেলচি অসমত আনিব পাৰোঁ, কেনেকৈ অসমত যিটো এতিয়া আমি এটা নতুন পথ লৈছোঁ, এইটো পথত চলি আছোঁ, কেনেকৈ সেইটোত চলিব পাৰোঁ। এতিয়া এটা ছাইডত ক'ব যে আমি আফস্পাৰ কাৰণে প্ৰটেষ্ট কৰিছোঁ, 2 নম্বৰ লগে লগে পেৰেলেলি গ্ৰেনেড ব্লাষ্ট কৰিব, IED ব্লাষ্ট কৰিব, নে গ্ৰেনেড ব্লাষ্ট IED ব্লাষ্টৰ যোজা চলাব আৰু তাৰপিছত ক'ব যে আফস্পা কেলি লগাই থোৱা হৈছে। চ' এই বস্তুটো কণ্ট্ৰেডিক্টৰি হয়। সেই কথাটো চবেই সেইটো কথাটো বুজা উচিত যে নাও দ্য টাইম হেজ কম ফৰ পিচ, নাও দ্য টাইম হেজ কম ফৰ ডেভেলপমেণ্ট। ৱাট আছাম ৱাজ 30-35 ইয়াৰ্ছ বেক, টুডেজ আছাম ইজ কমপ্লিটলি ডিফাৰেণ্ট। মইতো অসমত 92 আহিছিলোঁ ট্ৰেইনিং শেষ কৰাৰ পিছত। 92ৰ অসম আৰু আজিৰ অসমৰ মাজত কোনো কম্পেৰিজনে নাই, ইটছ কমপ্লিটলি চেঞ্জ, কমপ্লিটলি ডিফাৰেণ্ট। চ' আকৌ যদি কোনোবাই সেইটো কৰি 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 প্ৰত্যেক কোনোবা এটা ডে পাতি পাতি যদি আকৌ সেইটোত লৈ যাব বিচাৰিছে, মই সেইটো পক্ষপাতী নহয়। আৰু মাননীয় মুখ্যমন্ত্ৰী মহোদয়েতো একদম ক্লিয়াৰলি কৈছে যিমান আমাৰ অসমীয়া ল'ৰা ছোৱালী যুৱক যুৱতীসকল যিখিনি গৈছে যেন তেন প্ৰকাৰে তেওঁলোকক আমি লৈ আহিব লাগে,
লৈ আহি তেওঁলোকক স্বাৱলম্বী বনাব লাগে আৰু অসমৰ উন্নয়নৰ যিটো গতি আছে সেইটো চলি থাকিব লাগে। চাইমালটেনিয়াছলি আমাৰ ফালৰ পৰা একদম ক্লিয়াৰ, এনিবডি কামিং উইথ আৰ্মছ অৰ এনিবডি কেৰিং এনি আৰ্মছ, এমিউনিশ্যন, আই ডি, গ্ৰেনেড এটচেট্ৰা উইল বি ডেল্ট উইথ ফুল মাইট অফ দ্য ল। হোৱাট এভাৰ ইজ অভেলেবল টু আছ উই উইল ইউজ ফুল মাইট টু কাউণ্টাৰ এনি সচ এলিমেণ্ট হু কমছ হিয়াৰ উইথ ৱেপনছ, আই ডিজ, গ্ৰেনেড টু ডিষ্টেবিলাইজ আসাম আগেইন। দেট উইল নট বি এলাউড টু হেপন, উই আর অ্যাবসলিউটলি ক্লিয়ার অন দ্যাট। বট এনিবডি হু ইজ ওয়ান্টিং টু কম লাইক দিজ ফ্রেন্ডস হ্যাভ কম, উই উইল ওয়েলকম দেম উইথ ওপেন আর্মস। অ্যান্ড মাই রিকুয়েস্ট টু এভরিবডি, যিমান আমার যুবক যুবতীসকল গুছি গৈছে তেওঁলোকে আমাক খবর দিয়ক, আমি যেনেকে নহক আমি তেওঁলোকক আনিম, আনি আমি ইয়াত নে বেলেগ ক'ৰবাত আমি বহাই যেনেকে আজি ইয়াত তেওঁলোকক আদৰণি জনাইছোঁ তেনেকে জনাওক। কিন্তু যদি আর্মস লৈ ইয়াত গণ্ডগোল কৰা চেষ্টা কৰে অসমত, তেতিয়া তেওঁলোকক আমি ৰুথলেছলি হেণ্ডেল কৰোঁ।